মোৰ এনেকুৱা লাগিছে যে কিবা কথাক লৈ তই বৰ চিন্তাত আছ। নাই দেউতা, একো হোৱা নাই। তই ধৈৰ্য ধৰিব লাগিব কাঞ্চন। পৰিস্থিতি যেতিয়া জটিল হয় সাহসেৰে তাৰ মুখামুখি হ'ব লাগিব। আঁতৰি যোৱা তুমি মোৰ সন্মুখৰ পৰা। যিজন অধীৰৰ আবেগৰ লগত তুমি ইমান দিনে খেল খেলিলা সেইজন অধীৰ মৰি থাকিল। বহুত বাঁহী বজাই শুনালো তোমাক, এতিয়া অধীৰৰ জেদ দেখুৱাম। মোৰ বোধেৰে সেইদিনা যদি কিবা আধৰুৱা ৰৈ গ'ল আজি বাহিৰ কৰি দে। যদি তই বিচাৰ মই লগাই দিওঁ দুইচৰ। তুমি ভাবা মোৰ জীৱনৰ সকলো উচিত অনুচিত সিদ্ধান্ত কেৱল তুমিহে ল'ব পাৰা মোতকৈও ভালকে। মানিছো বহুত উপকাৰ আছে তোমাৰ মোৰ ওপৰত, তুমি কেৱল মোৰ জীৱন ধ্বংস কৰিলে মই তোমাক ক্ষমা কৰি দিলোহেঁতেন, কিন্তু তুমি মোৰ সৈতে আৰু বহুতৰে জীৱন ধ্বংস কৰি পেলালা। তই ঠিকেই কৈছ, তোৰ কামত মই কিয় সোমাইছোঁ? তই কৰিব বিচাৰিছ যেতিয়া তই পাৰিবি, তোৰ ওপৰত মোৰ পূৰা বিশ্বাস আছে, মোৰ সহায় তোক দৰকাৰ নাই। কথাষাৰ তই ঠিকেই বুজি পাইছ, কিন্তু তোৰ মাৰাই বুজিছেনে নাই? তই পাৰিবি, তোৰ ওপৰত মোৰ পূৰা বিশ্বাস আছে, আৰু যাৰ যাৰ তোৰ ওপৰত বিশ্বাস নাই সিহঁতকো তই ভালকৈ দেখুৱাই দিব পাৰিবি, সেইটোও মই জানো। ইমান দিনৰ পৰা তেওঁলোকেতো সেইটোৱে বিচাৰি আছিল, তোৰ দৰে মই কামত লাগিব লাগে। আৰু যেতিয়া কামত লাগি গ'লোঁ এতিয়া তেওঁলোকৰ ভয় হৈছে। কি ভয়? তোতকৈ মই বেছি আগবাঢ়ি যাওঁ বুলি। চা অধীৰ, তোলৈ ভুল হৈছে। মা দেউতাহঁতে মোৰ উন্নতিক লৈ যিমান সুখী হয় সিমান সুখী তোৰ উন্নতিক লৈও হয়। তই নাজান নে জানিও নজনাৰ দৰে ভাও ধৰি আছ। সৰুৰ পৰা প্ৰতিটো বস্তুৰ বাবে মই সংগ্ৰাম কৰিবলগীয়া হয়, আৰু তই তোক লগা প্ৰতিটো বস্তু তই নিবিচৰাকৈ পাই যাওঁ। মই বাইকত ঘূৰোঁ, তই গাড়ীত ঘূৰোঁ। চেক কৰিবিচোন কাৰ একাউণ্টত কিমান পইচা আছে। মোৰ তাত 1000 থাকিলে তোৰ তাত 1,00,000 থাকে। কিন্তু অধীৰ ইমান তৎক্ষণাত সলনি কিয় হ'ল? সি সলনি হোৱা নাই কাঞ্চন, তাক সলনি হ'বলৈ বাধ্য কৰোৱা হৈছে। চোৱা, লোহা যেতিয়া জ্বলি গৰম হৈ থাকে তেতিয়া তাক যিফালে ইচ্ছা সেইফালে ঘূৰাব পাৰি। অধীৰৰ ক্ষেত্ৰত তেনেকুৱাই হ'ল, মই লগত আছিলোঁ বুলিহে, নহ'লে অধীৰকে দুখ দিলে হয়। তুমি কৈছিলা আন কাৰোবাৰ বাবেহে অধীৰ এনেকুৱা হৈছে, কোন সেইজন? তোমাৰ মামা। এয়া ভাল হোৱা নাই মামা, এয়া ভাল কাম কৰা নাই। অধীৰক ৰখাব লাগিব কাঞ্চন, তাৰ এনে ৰূপ দেখি মোৰ ভয় লাগিছে, সি যেন সকলো ধ্বংস কৰি পেলাব। তুমি ৰখাব পাৰিবা অধীৰক? মই ৰখাব নোৱাৰো কাঞ্চন, অধীৰক এজন মানুহে ৰখাব পাৰিব, সেয়া হৈছে নীৰৱ। কিন্তু অধীৰ এতিয়া নীৰৱৰ বিৰুদ্ধে গৈছে, গতিকে তাক কোনো ৰখাব নোৱাৰে। মোৰ ভয় লাগিছে কাঞ্চন, অধীৰে নীৰৱৰ কিবা অপকাৰ কৰে বুলি। নাই নাই, মই অধীৰক নীৰৱক একো অপকাৰ কৰিবলৈ নিদিওঁ। মই ৰখাম অধীৰক। আজি যি আহিলা আহিলা, আজিৰ পৰা আৰু এইখন ঘৰলৈ কেতিয়াও নাহিবা। এতিয়াও মই মোৰ স্থিতিত অটুট আছো কাঞ্চন, নীৰৱ আৰু অধীৰৰ মাজত নীৰৱেই তোৰ যোগ্য।
অধীৰক লৈ তোমাৰ চিন্তা হৈছে নহয়? চিন্তা নকৰিবা, সি বুজিব। মই জনাত অধীৰ ইমান উবুজ নহয়। কেনেকৈ বুজিব সি? আজি সি মোৰ কথা নুশুনা হৈছে। কেনেকে সি মোৰ লগত তৰ্ক কৰিছিলে ভবা নাছিলো সি যে লাইফত কেতিয়াবা মোক এনেকুৱা ব্যৱহাৰ কৰিব বুলি। গম পাইছো, তাৰ কথাই তোমাক বহুত দুখ দিছে। ভুল কৰিছে অধীৰে, কিন্তু কথাবোৰ এবাৰ অধীৰৰ দৃষ্টিৰেও ভাবি চোৱাচোন। এইটোওতো সঁচা যে এখন ঘৰত তাৰ লগত বহুত অন্যায় হৈছে। তুমিও জানা যে তাৰ ব্যৱসায় চম্ভালাৰ একেবাৰে মন নাই, কিন্তু ইমান দিনে তাৰ ইচ্ছাক আওকাণ কৰি তাক হেঁচা দি থকা হ'ল। হয়তো কোনোবাই তাক নক'বলগীয়া কথা কৈছে যাৰ বাবে তাৰ জেদ বাঢ়ি গৈছে। মোৰ মনে কয় সি বুজিব। তুমি নিশ্চিন্ত মনেৰে অফিচলৈ যোৱা, ময়ো তাক বুজাবলৈ চেষ্টা কৰিম। কাঞ্চন, ধন্যবাদ। ধন্যবাদ ক'ব নালাগে, সেইটো মোৰ দায়িত্ব। মা, কৈছো না আপোনাক, আপুনি কাম কৰিব নালাগে বুলি। দিয়ক। মা অফিচৰ পৰা আহোঁ। ইমান দিনে তো মোকেই মাত লগাই গৈছিলি, এতিয়া বিয়া পাতি দিছো, কাঞ্চনক মাত লগাই যা। কাঞ্চন আহোঁ যোৱা, আৰু মই কোৱা কথাবোৰ নাপাহৰিবা। নাপাহৰো, আহোঁ মা। তুমি তাৰ পিছে পিছে যোৱা আকৌ, সি দিনটোৰ কাৰণে ওলাই গৈছে। ভালকে মা দেখাই দি থৈ আহগে যোৱা। চাওঁ, ঘৰৰ কামবোৰ পিছত কৰিবা, এইবোৰ কাম বেছি জৰুৰী। যোৱা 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 যোৱা। মায়ে পঠাইছে। তুমি কেনেকে গম পালা? মা এনেকৈ, আমি যিমানে হাঁহি ফূৰ্তি কৰি থাকিম মায়ে সিমানে শান্তি পাব। তুমি খালি এনেকৈ অভিনয় কৰি থাকিবা, মায়ে যাতে সঁচা কথা হ'ব এতিয়া গম নাপায়। জানো এদিন এদিনটো গম পাবই, তেতিয়া দুখ পাব, কষ্ট পাব, কিন্তু এতিয়াতো কমচে কম মিছা কৈ থাকিব পাৰোঁ। কেইদিনমানৰ কাৰণে হ'লেও মাৰ সপোনখিনি পূৰণ হওক। তুমি দেখোন কৈছিলা দুই ভাই ৰাম লক্ষ্মণৰ দৰে, এতিয়া তেনেহলে কাজিয়া কিয় হ'ল? ক'তনো কাজিয়া হোৱা দেখিলা তুমি? কিবা সৰু সুৰা মনোমালিন্য থাকে আৰু সেইবোৰ, তাক তুমি কাজিয়া বুলি ক'ব নোৱাৰা নহয়। ঠিক আছে, মানি লৈছো কাজিয়া হোৱা নাই, কিন্তু যি হৈছে সেয়াতো আগতে কেতিয়াও হোৱা নাই, এতিয়া কিয় হ'ল? কিবা এটাতো কাৰণ নিশ্চয় আছে, যিয়ে অধীৰক এনেকুৱা কৰিলে। তুমি চিন্তা কৰিব নালাগে, মোৰ দুয়োটা ল'ৰাৰ সম্পৰ্ক আকৌ সুন্দৰ হৈ যাব। অলপ ভাল কথাও চিন্তা কৰা, অনবৰতে লোকৰ দুখ খুচৰি নাথাকিবা। ভয়েই লাগিছে মোৰ, এতিয়াবা আকৌ কি হয়। আপুনি ভয় কৰিব নালাগে, যি হ'ব ভালেই হ'ব। তুমি বিচাৰিছিলা নহয় মোৰ সাংসাৰিক জীৱন সুখৰ হোৱাটো। মই ইয়ালৈ অধীৰ সুখ বিচাৰি তোমাৰ ওচৰলৈ অহা নাই। সঁচাকৈ যদি তুমি মোৰ সাংসাৰিক সুখ বিচাৰা, এই কাম তুমি কৰিবই লাগিব। মোক কাঞ্চনৰ চকু পানী লাগে, কন্দুৱাব পাৰিবি তাই। Thank you.
যদি বিচাৰিছা মই তোমাক পুনৰ মামা বোলাটো তেন্তে তুমি মোৰ এটা কাম কৰিব লাগিব। তুমি অধীৰক ক্ষমা খুজিব লাগিব। বিয়াৰ দিনাখন তুমি অধীৰক যিবোৰ কথা কৈছিলা সেই সকলোবোৰ কথা মোক জিষ্ণু কৈছে। তোমাৰ কথাৰ প্ৰভাৱ পৰি সি এতিয়া নীৰৱৰ লগত জেদত ধৰিছে। তুমি বিচাৰিছিলা নহয় মোৰ সাংসাৰিক জীৱন সুখৰ হোৱাটো। মই ইয়ালৈ অধীৰ সুখ বিচাৰি তোমাৰ ওচৰলৈ অহা নাই। সঁচাকৈ যদি তুমি মোৰ সাংসাৰিক সুখ বিচাৰা এই কাম তুমি কৰিবই লাগিব। মোৰ ভয় হৈছে অধীৰৰ জেগে নীৰৱক কিবা অপকাৰ কৰিব পাৰে। অধীৰৰ মনত যি কুৰা জুই তুমি জ্বলাইছিলা সেই কুৰাত তুমি এনুমুৱাব লাগিব। পুনৰ সোঁৱৰাই দিছোঁ, যদি বিচাৰা মই তোমাক মামা বুলি মতাটো তুমি এই কাম কৰিবই লাগিব। মোৰ লগতো এবাৰ এনেকুৱা হৈছিল। এজনী ছোৱালীয়ে মোক খুব বেয়াকৈ ঠগিছিল, কিন্তু মই তাইক সুধা এৰা নাছিলোঁ, প্ৰতিশোধ লৈছিলোঁ। যেতিয়া কোনোবাই ঠগে নহয় মনত বহুত আঘাত পোৱা যায়, কিন্তু তাৰ যদি প্ৰতিশোধ লোৱা যায় গাত মলম সৰাৰ দৰে লাগে। তই এইবিলাক কথা মোক কিয় কৈছ? এইকাৰণেই, কাৰণ তই প্ৰতিশোধ নল নেকি? মোৰ দুবাই চিধা কথা, কোনোবাই যদি তোক দুখ দিছে তই তাৰ বিনিময়ত দুখ দিব লাগিব। বেয়া লাগে দেচোন তই ইমান কষ্টত থাক আৰু সিহঁত দুটাই এনেকৈ হাঁহি ফূৰ্তি কৰি আছে। তই যদি ক মই কিবা এটা কৰোঁ নেকি? কি কৰিবি তই? তই বিচাৰ নে কাঞ্চনে দুখ পোৱাটো? তোৰ কাৰণে মই কাঞ্চনক সেইটো সুধিব পাৰিম। তোক ত্যাগ কৰি তাই বেলেগৰ লগত সুখী হোৱা মানেই তোৰ বিফলতা, মনত ৰাখিবি। মোক কাঞ্চনৰ চকু পানী লাগে। সকলোবিলাক আমি ভবাটোৱে হৈ আছে মা। কথা ভাবিছোঁ, অধীৰ আৰু কাঞ্চনৰ কথাবিলাক ঘৰত সকলোকে কৈ দিওঁ নেকি? এদিন ৰৈ দিয়া। কিয়? সকলোবিলাক যদি কৈয়ে দিওঁ মজা ক'ত পাবা? কিবা এটা কৰিম মই, চাই থাকা, যাদু দেখুৱাম। মানে কি জানা, তুমি মোৰ মাৰ একেবাৰে ফেভৰেট, যি কোৱা তাকে মানি লৈ গতিকে মাক তুমি মেনেজ কৰিবা দেই। নাজানো কেনেকে ইমান প্ৰিয় হলো। আমাৰ ঘৰত ছোৱালী নাই যে। কিবা এটা কৰিম মই, চাই থাকা, যাদু দেখুৱাম। এনেকুৱা এটা যাদু যে ঘৰৰ সকলো মানুহকে অবাক কৰি দিব। আচ্ছা, এইটো কেনেকৈ সম্ভৱ? তই কৰিবি কি কচোন? অহো মা, তোমাৰ ধৈৰ্যই নাই। সকলো কৈ দিলে যাদু ক'ত হ'ব? যাদু চাব লাগিলে ধৈৰ্য ধৰিব লাগিব। অঁ, মই এটা কথা ক'ব পাৰোঁ, এই যাদু মই কাঞ্চন আৰু অধীৰক লৈ দেখুৱাম। শুনাচোন, মায়ে আমাক ক'ৰবাত ফুৰিব যাব কৈ আছে, মানে হানিমুনত। এতিয়া নালাগে নেকি? সেইটোৱে, এতিয়া ক'ব নালাগে, কিন্তু ক'বা কি? মই একো ভাবিয়ে পোৱা নাই।
তুমিয়ে ভাবাচোন। মানে কি জানা, তুমি মোৰ মাৰ একেবাৰে ফেভৰেট, যি কোৱা তাকে মানি লৈ। গতিকে মাক তুমি মেনেজ কৰিবা দেই। নাজানো কেনেকে ইমান প্ৰিয় হ'লো। আমাৰ ঘৰত ছোৱালী নাই যে, সেইবাবে হয়তো কিবা এটা স্পেচিয়েল থাকিব লাগিব তোমাৰ মাজত, নহ'লে একেবাৰতে বোৱাৰী কৰিব বিচাৰিবনে? দুখ লাগে জানানে ভাবি, তেওঁ মোক যি আশাৰে বোৱাৰী কৰিব বিচাৰিছিল, সেই আশা যেন মই পূৰণ কৰিব পাৰিছো। তেওঁ মোক ইমান নিস্বাৰ্থ মৰম দিছে, অথচ মই সেই মৰমৰ প্ৰতিদান হিচাপে কি দিছো? তুমি মাৰ মৰম উচিত মূল্য দিছা, মিছাতে দুখ কৰি আছা। মই ফ্ৰেছ হৈ লওঁ, তাৰপিছত আমি দুয়ো যাম মালৰ কথা পাতিবলৈ। হানিমুন কেঞ্চেল কৰাব। এই তই মোক শিকাব নালাগে, মনে মনে বহি থাক, বেছি বুজাবলৈ চেষ্টা নকৰিবি, আৰু যদি পাৰ সময় থাকোঁতে মোৰ দৰে হৈ যা। মানে স্বাৰ্থপৰ হা? এইখন পৃথিৱী কেৱল স্বাৰ্থপৰৰ কাৰণে হৈছে। এই অধীৰৰ দৰে পাগলৰ ইয়াত কোনো স্থান নাই। মই সেই পাগল অধীৰৰহে বন্ধু আছিলোঁ, তোৰ নহয়। যাওঁ দে, বৰ কৰিছ তই। তই যি কৰিছ ভাল কৰা নাই, কিন্তু মোক লৈ তহঁতৰ সমস্যা শেষ নহয় নেকি হা? মইতো তোক কেতিয়াও কোৱা নাই যে তই যি কৰি আছ ভুল কৰি আছ। তেনেহ'লে তই কোন বে মোক ভুল শুদ্ধ শিকাবলৈ? আচ্ছা এতিয়া মই কোন হৈ গ'লো? মনত পেলাই দিওঁ মই কোন। মই সেই মানুহজন যিহেতু ইমান দিনে বচাই আছে সেইখন ঘৰৰ পৰা। এদিন ঘৰ নগ'লে মোৰ তাত ফোন আহে, মই মিছা পাতি বচাওঁ। মোৰ ওপৰত কৃপা কৰিছ হা? নালাগে, হ'ব দে, নাহো আজিৰ পৰা তোৰটা। যেতিয়া খাবলৈ হাতত পইচা নাথাকিব তেতিয়া ভিক্ষা খুজিবলৈ তই মোৰ ওচৰত আহি তই যে দিন ৰাতি মোৰ ওপৰত সোমাই থাকো, কেতিয়াবা ভাড়া বিচাৰিছো তোৰ পৰা। আচ্ছা এতিয়া তোক ভাড়া লাগে ন? ৰহ, ভাড়া লাগে তোক দি আছো। কিমান লাগে, কিমান লাগে? মোৰ ৰহ, এতিয়াই ওলাই যা আৰু নাহিবি মোৰ ৰুমত। ইমান তলত নহয় মানুহৰ বন্ধু কেতিয়াও হ'ব নোৱাৰে। হাত কিয় উঠাইছ তই মোক? তই মোক হাত উঠাবলৈ কোন? তই কিয় হাত উঠাইছ মোক? কিনো পালা হেরুয়ালা জীবন বা তোতে